নমস্কার, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল চাও সঞ্জীৱ বৰগোহাঁইলৈ। মুখ্যমন্ত্রী ডাঙৰিয়ালৈ অসমীয়া এজন যুৱকে লিখি পঠিয়াইছে এটি কবিতা, আৰু কবিতাটোৰ নাম দি পঠিয়াইছে মোমাইদেউ। তেনে দেৰি নকৰি আহক আৰম্ভ কৰো আজিৰ এই কবিতা। মোমাইদেউ, তই আজি চহৰত থকা প্ৰায় 4 বছৰেই হ'ল। তোৰ বাৰু আমালৈ এবাৰ হলেও মনত নপৰেনে? আয়ে তোক কিমান মৰমত তুলিছিল, খুৱাইছিল, পিন্ধাইছিল, সেই মৰমবোৰ তই আজি ভৰিৰে মহাৰিব পাৰনে? তই যে মোক কৈছিলি আমাৰ গাঁওখন পোহৰত চিলিকিব বুলি, ৰাস্তা ঘাটবোৰ পকী হ'ব বুলি, কিন্তু ক'তা? কেৰাচিনৰ পোহৰতে চিলিকালি নেকি? বাহ মোমাইদেউ, বাহ মোমাইদেউ, পঢ়া শুনা কৰা ডেকাহঁতে তোলৈকে বৰ আশাৰে বাট চাই আছে অ'। সিহঁতক কিবা এটা কৰি দে, নহ'লে পেটৰ তাৰণা কি কৰে একো ঠিক নাই। তইতো জাতি মাটি ভেটিৰ কথা বৰকৈ কৈছিলি, কিন্তু তয়েইতো এতিয়া চিহ নাপায় মোমাইদেউ, নাপায়। তোৰ নিজৰ বাই ভনী, আই পিতাই, ককাই ভাই যেতিয়া আনে আহি ককৰ্থনা কৰিব, তোৰ কি তেতিয়া ভাল লাগিব? মোমাইদেউ, তোৰ বৰমূৰীয়াসকলে তোৰ জাতিক ধ্বংস কৰিবলৈ পাতিছে এক বিশাল ষড়যন্ত্ৰ। যাৰ বলি হৈছ তই, যাৰ বলি হৈছো মই, যাৰ বলি হৈছো আমি সমগ্ৰ অসমীয়া জাতি, আনৰ তলতীয়া হৈ থাকিবলৈ এৰ। তোকতো ভগৱানে দুখন হাত, দুখন ভৰি আৰু এখন মুখ দিছে, মোৰ তলি কথা ক'বলৈ ল, নহ'লে নিজৰ দেশতে কিন্তু নিজকে নাপাবি আৰু বিচাৰি, অঁ নহ'লে নিজৰ দেশতেই আৰু নিজকেই দুদিনৰ পাছত নাপাবি বিচাৰি। কথাটো মনত ৰাখিবি মোমাইদেউ, কথাটো মনত ৰাখিবি। ধন্যবাদ।